নমস্কাৰ, আমাৰ নতুন শিতান গ্ৰন্থ পৰিচয়। আজি আমাৰ এয়া প্ৰথম খণ্ড। এয়া আচলতে গ্ৰন্থ পৰিচয়হে, গ্ৰন্থ সমালোচনা নহয়। আমি আমাৰ হাতত পৰা বিভিন্ন গ্ৰন্থ এই শিতানৰ জৰিয়তে আপোনালোকৰ সন্মুখত দাঙি ধৰিম, যাতে গ্ৰন্থ আৰু সেই গ্ৰন্থৰ লেখকৰ সৈতে আপোনালোকৰ পৰিচয় ঘটে। আজি আমাৰ হাতত তিনিখন গ্ৰন্থ আছে, আৰু সেই তিনিখন গ্ৰন্থৰ অনুবাদক মানসজ্যোতি শৰ্মা। এই তিনিখন গ্ৰন্থৰ বিষয়ে চমু এটা পৰিচয় আপোনালোকৰ সন্মুখত দাঙি ধৰিবলৈ চেষ্টা কৰিম। গ্ৰন্থকেইখনৰ সৈতে চিনাকি কৰি দিয়াৰ আগতে এটা কথা ক'ব লাগিব যে বৰ্তমান আমাৰ অসমীয়া ভাষাত অনুবাদ সাহিত্য অন্য ভাষাৰ তুলনাত যথেষ্ট আগবঢ়া নহয়। তথাপি দুই চাৰিয়ে এই শিতানত মানে অনুবাদৰ ক্ষেত্ৰত নিজৰ অৱদান আমাক দি আহিছে, নিজৰ চেষ্টা অব্যাহত ৰাখিছে, সেই কথা স্বীকাৰ কৰিব লাগিব। অনুবাদে আমাক বিভিন্ন ভাষাৰ সাহিত্য সম্ভাৰ তথা জীৱন চৰ্যাৰ বিষয়ে বাৰুকৈ জ্ঞান দিয়াৰ লগতে সেই সমাজখনৰ বিষয়েও বহু কথাই কয়। কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব যে অনুবাদ কৰা কামটো যথেষ্ট কষ্টকৰ। এটা ভাষাৰ পৰা আন এটা ভাষালৈ নিয়াটোৱে অনুবাদৰ মূল কাম নহয়। অনুবাদ হ'বলৈ হ'লে পৰস্পৰ ভাষাৰ যথেষ্ট জ্ঞান, সাৱলীলতা আদিৰ খুবেই প্ৰয়োজন। আমি যি তিনিখন গ্ৰন্থ আজি আমাৰ হাতত লৈছোঁ, সেই তিনিখন গ্ৰন্থত অনুবাদকৰ জ্ঞান, ভাষাৰ প্ৰতি থকা যিটো দখল আৰু তেখেতৰ সাৱলীল প্ৰকাশভংগীৰ কথা স্পষ্টকৈ প্ৰকাশ পাইছে। মানসজ্যোতি শৰ্মাই একেলগে তিনিখন গ্ৰন্থ অনুবাদ কৰি অসমীয়া অনুবাদ সাহিত্যলৈ এক বিশেষ বৰঙণি আগবঢ়াইছে, সেই কথা আমি সকলোৱে স্বীকাৰ কৰিব লাগিব। তেখেতক এই স্বাগতে আমি ধন্যবাদ জনাইছোঁ। আমি হাতত লৈছোঁ তেখেতৰ এখন বিশেষ গ্ৰন্থ, সেইখনৰ নাম হৈছে নবেলপ্ৰাপ্ত কবিৰ নিৰ্বাচিত কবিতা। ইয়াত 1901 চনৰ পৰা 2020 চনৰ ভিতৰত নবেলপ্ৰাপ্ত সাহিত্যিকসকলৰ কবিতা সন্নিৱিষ্ট কৰা হৈছে। মুঠ 50 গৰাকী কবিৰ কবিতা তেওঁ অনুবাদ কৰিবলৈ লৈছে, আৰু এই অনুবাদ কৰিবলৈ লোৱা কবিতাসমূহ আমি ইতিমধ্যে কৈছোঁ 1901 চনৰ পৰা 2020 চনৰ ভিতৰত যিসকলে সাহিত্যত নবেল বঁটা লাভ কৰিছে সেইসকলৰ পৰা লোৱা হৈছে। গ্ৰন্থখনৰ পাতনিত নবেল বঁটা সম্পৰ্কে কিছু গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে, আৰু এইখিনি কথা খুব ধুনীয়াকৈ তথ্য সমৃদ্ধভাৱে অনুবাদকে লিপিবদ্ধ কৰিছে। আমি গ্ৰন্থখনত যদি ভালদৰে লক্ষ্য কৰোঁ তেনেহ'লে দেখিম যে আমাৰ ভাৰতীয় মূলৰো কেইগৰাকীমান নবেলপ্ৰাপ্ত কবি আছে, আৰু ভাৰতীয় কবি ৰবীন্দ্ৰনাথ ঠাকুৰ, তাৰপিছত ধৰক ৰুড ইয়াৰ্ড কিপলিং আমাৰ ভাৰতীয় মূলৰ, জৰ্জ বাৰ্ণাৰ্ড শ', এলিয়ট আদিকে ধৰি একেবাৰে শেহতীয়াকৈ সাহিত্যত নবেল বঁটা প্ৰাপ্ত তেখেতৰ নাম লুইচি গ্লাকৰ কবিতাও ইয়াত সন্নিৱিষ্ট কৰা হৈছে, যিগৰাকীয়ে শেহতীয়াভাৱে সাহিত্যত নবেল বঁটা লাভ কৰিছে। গ্ৰন্থখনৰ আন এটা বিশেষত্ব হ'ল পৰিশিষ্টত প্ৰত্যেকগৰাকী কবিৰে জন্ম আৰু মৃত্যুৰ চনসহ এটা টোকা উল্লেখ কৰা হৈছে, আৰু এইখিনিয়ে যথেষ্ট তথ্য কিতাপখনত সংৰক্ষণ কৰিব বুলি আমি আশা কৰোঁ। লগতে আৰু এটা উল্লেখনীয় দিশ হ'ল কি, প্ৰত্যেকগৰাকী কবিৰে চমু পৰিচয় প্ৰত্যেকটা কবিতাৰ সন্মুখত দাঙি ধৰা হৈছে। এয়া অনুবাদকৰ এক বৃহৎ সাফল্য বুলিয়ে ক'ব লাগিব, কাৰণ ইয়াত আমি সেই মূল কবিসকলৰ বিষয়ে যথেষ্ট কথা জানিবলৈ পাৰিম, আৰু এটা ডাটা হিচাপেও, এটা তথ্য হিচাপে ই সংৰক্ষণ হৈ থাকিব। গ্ৰন্থখন প্ৰকাশ কৰিছে পাঞ্চজন্য বুকছৰ ধীৰাজ কুমাৰ লহকৰে। 130 পৃষ্ঠাৰ এই গ্ৰন্থখনৰ মূল্য 150 টকা। মানসজ্যোতি শৰ্মাৰ আন এখন গ্ৰন্থ হৈছে
একুরে পেলেস্টাইনে কবিতা। এই সততা যুদ্ধ বিগ্রহে জোকাৰি যোৱা পেলেস্টাইনৰ একাংশ প্ৰগতিশীল কবিৰ কবিতাৰ সাৱলীল অনুবাদ। অনুবাদকে এঠাইত কৈছে, পেলেস্টাইনী কবিতা ৰাজনৈতিক কবিতা, পেলেস্তানী কবিতা মানুহৰ বেদনাৰ কবিতা, পেলেস্তানী কবিতা যন্ত্ৰণাৰ কবিতা। সংকলনটিৰ কবিতাসমূহৰ মাজত সেই কথা স্পষ্ট হৈ আছে। গ্ৰন্থখনত কবিসকলৰ চমু পৰিস্থিতিও সন্নিৱিষ্ট কৰা হৈছে আৰু এই গ্ৰন্থখন প্ৰকাশ কৰিছে বহুম প্ৰকাশৰ স্বত্বাধিকাৰী মণিকা দেউৰীয়ে। 76 পৃষ্ঠাৰ গ্ৰন্থখনৰ মূল্য 100 টকা। আন এখন গ্ৰন্থ হৈছে মধ্যপ্ৰাচ্যৰ প্ৰেমৰ কবিতা। কোৱা প্ৰয়োজন নাই যে মধ্যপ্ৰাচ্য পৃথিৱীৰ উন্নত দেশসমূহৰ ভিতৰত এক বিস্ময়। তাৰ সভ্যতা সংস্কৃতিৰ কথা সকলোৰে বিদিত। অনুবাদকে উল্লেখ কৰিছে এঠাইত যে মধ্যপ্ৰাচ্যৰ কবিতা যততাৰ কবিতা, মধ্যপ্ৰাচ্যৰ কবিতা প্ৰেমৰ কবিতা, মধ্যপ্ৰাচ্যৰ কবিতা জীৱনৰ কবিতা। সঁচাকৈয়ে অনুবাদকৰ এই কথা কবিতা পুথিখনৰ প্ৰতিটো কবিতাতে বিদ্যমান, প্ৰতিটো কবিতাটোৱে কবিতাতে সেই কথা স্পষ্টকৈ প্ৰকাশ পাইছে আৰু অনুবাদকে সাৱলীলভাৱে কবিতাসমূহ নিজৰ ভাষালৈ অৰ্থাৎ অসমীয়ালৈ অনুবাদ কৰি তেওঁৰ দক্ষতাৰ পৰিচয় দিছে। এই গ্ৰন্থখনো প্ৰকাশ কৰিছে বহুম প্ৰকাশে। 56 পৃষ্ঠাৰ কিতাপখনৰ দাম 70 টকা। আটাইকেইখন গ্ৰন্থৰে ছপাবন্ধা যথেষ্ট উন্নত। এনে গ্ৰন্থ তিনিখন পাঠকক উপহাৰ দিয়াৰ বাবে মানসজ্যোতি শৰ্মা নিশ্চয় ধন্যবাদৰ পাত্ৰ। আমি আশা ৰাখিছোঁ তেওঁ আগলৈও এনেধৰণৰ অনুবাদ কৰ্মৰে আমাক আহ্লাদিত কৰিব। আমাৰ অনুবাদ সাহিত্যত তেওঁ যথেষ্ট বৰঙণি আগবঢ়াব। অনুবাদকলৈ আমাৰ এয়াই কামনা। আজিলৈ আমাৰ এই তিনিখন গ্ৰন্থৰ চমু পৰিচয় আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। আগলৈ আমি এই চেষ্টা অব্যাহত ৰাখিম। ধন্যবাদ।